গুড মৰ্নিং ফ্ৰেণ্ডছ, কেনে আছে আপোনালোক? আপোনালোক নিশ্চয় সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। আজিৰ ব্লগটো এতিয়াই ষ্টাৰ্ট কৰিছোঁ। এতিয়া ৰাতিপুৱা বাজিছে 10টা আৰু এতিয়া মই ঘৰটো অকণমান চিজিল কৰি ল'ম আৰু তাৰ পাছত মই আজি দিনটোত কি কি কৰিম আপোনালোকক দেখাই আছোঁ। বহুত ছাৰপ্ৰাইজ আছে আৰু তেতিয়াহ'লে আহক ব্লগটো আমি আৰম্ভ কৰোঁ। হেল্ল' ফ্ৰেণ্ডছ, কেনে আছে আপোনালোক? এটা নতুন ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজিৰ ব্লগটো মই আৰম্ভ কৰিছোঁ। আজি হৈছে কেৰেলাৰ ফেষ্টিভেল ওনাম আৰু ওনাম উপলক্ষে আমি আজি লাঞ্চত আমাৰ ইনভিটেশ্যন আছে আৰু আমি সেয়েহে আজি ওনামৰ বাবে যাম। আৰু ওনামত মই আজি পিন্ধিছোঁ যিটো ট্ৰেডিশ্যনেল কেৰেলাৰ এটায়াৰ আছে। এইটো ঠিক মেখেলা চাদৰৰ নিচিনাই, খালি তেওঁলোকৰ মেখেলাখন খোলা, আমাৰ নিচিনা বন্ধ নহয়। ইয়াৰো একে এখন চাদৰ থাকে, এখন মেখেলা থাকে, কিন্তু মেখেলাখন খোলা। আজি মই সেয়া পিন্ধিছোঁ আৰু আপোনালোকক দেখাই থাকিম আজি আমি কি কি খাওঁ, কি কি কৰোঁ। হয়তো মই সকলোকে কেমেৰাত নানিব পাৰোঁ, সকলোৱে কেমেৰাত ইমান ভাল নাপায়, কেমেৰা ফ্ৰেণ্ডলি নহয়। চ' মই যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাম। তেতিয়াহ'লে আহক ব্লগটো ষ্টাৰ্ট কৰোঁ। এয়া হৈছে আজিৰ আমাৰ লাঞ্চ। মই মাত্ৰ জানো ৰাইচ, মোটা ৰাইচ আৰু চাম্বাৰ, তাৰপাছত আছে বানানা, তাৰপাছত আছে বানানা চিপছ, কাৰলা কাৰী। কাৰলা কাৰী মিনছ যিটো আমাৰ কলা বুটৰ কাৰীটো বুলি কয়। তাৰপাছত পাইনএপল পচৰি, তাৰপিছত মই যিকেইটাৰ নাম জানো আপোনালোকক কৈ দিছোঁ। বহুত বেছি আইটেম আছে, খাবলৈ বহুত টেষ্টি। আৰু তাৰপাছত ইয়াত আছে পাপৰম, আৰু কি ক'ম, আভিয়েল, তাৰপিছত বানানা চিপছ দুই ধৰণৰ আছে, এক ধৰণৰ মিঠা আৰু এক ধৰণৰ নিমখীয়া। এনেকুৱা ধৰণে আজি আমাৰ দিনৰ লাঞ্চ আছিলে। তাৰপাছত আৰু এটা বস্তু আছে, মই লাষ্টত আপোনালোকক ফটোখন দেখাম। সেয়া হৈছে মোৰ কাৰী। মোৰ কাৰী মিনছ দৈৰ যিটো কাৰী বনায়। তাৰপাছত ইমলিৰ, এই ৰেড কালাৰৰ এইটো ইমলিৰ বনাইছে, হোৱাইট কালাৰটো কোমোৰাৰ আৰু য়েল্ল' কালাৰটো হৈছে পাইনএপলৰ। আমি যেতিয়াৰ পৰাই ডুবাইত আছোঁ আমি প্ৰত্যেকবাৰেই এনেদৰে চাদিয়া খাওঁ। আমাৰ সদায় ইনভিটেশ্যন থাকে, কাৰোবাৰ নহয় কাৰোবাৰ ঘৰত, ফ্ৰেণ্ডৰ ঘৰত, আৰু বহুত এনজয় কৰোঁ তেওঁলোকৰ ফুডবোৰ। তেওঁলোকে বহুত চিম্পলকৈ বনায়, কোনো ধৰণৰ মচলা নাথাকে,
সকলো ধৰণৰ ফুড মইতো প্ৰেগনেন্সি টাইমত অকল মাত্ৰ কেৰেলাৰ চাদিয়া খাইছিলোঁ। এইটো হৈছে মোৰ কাৰি, এইটো একচুৱেলি দৈৰ কাৰি হয়। বহুত টেষ্টি তেওঁলোকৰ এই ট্ৰেডিশ্যনেল ফুডবোৰ। ট্ৰেডিশ্যনেল ফুড বনায় তেওঁলোকে সাধাৰণতে এই যিখন থালি বনায় সেইখনক চাদিয়া বুলি কয়, আৰু সেয়াই প্ৰত্যেক বছৰে আমি খাওঁ। আৰু প্ৰত্যেকবাৰেই ফ্ৰেণ্ডৰ ঘৰত ইনভিটেশ্যন থাকেই চাদিয়া খাবৰ কাৰণে। ইভেন মই প্ৰেগনেন্সি টাইমত মোৰ চাদিয়াৰ কাৰণে বহুত বেছি ক্ৰেভিং হৈছিলে, আৰু মই ৰেষ্টুৰেণ্টৰ পৰা অৰ্ডাৰ কৰি কৰি মানে চাদিয়া থালি খাইছিলোঁ। চাদিয়া মানে কি, চব সময়তে ৰেষ্টুৰেণ্টত নাপায়, ওনাম আৰু মোষ্ট প্ৰবেবলি বিশুৰ সময়ত পায়, ওনামৰ সময়ত পায় আৰু বিশুৰ সময়ত পায়। আৰু সেয়াই আৰু মালায়ালী থালিবিলাক মই বহুত পচন্দ কৰোঁ। ভেজিটেৰিয়ান থালি, মই যিহেতু নন ভেজ নাখাওঁ, ভেজিটেৰিয়ান থালিবোৰ মই বহুত এনজয় কৰোঁ, বহুত টেষ্টি। সেয়াই আমি এনেদৰে চেলিব্ৰেট কৰিলোঁ ওনাম, বহুত ভাল লাগিল। চেচি আৰু চেটাক থেংক ইউ। আৰু মোৰ ব্লগটো চাই আপোনালোকৰ কেনেকুৱা লাগিল মোক জনাবলৈ নাপাহৰিব। যদি ভাল লাগিল মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে কাষতে থকা বেল আইকনটো দবাই দিব, তেতিয়া মোৰ লেটেষ্ট ভিডিঅ'বোৰৰ আপডেট আপোনালোকে পাই থাকিব। তেতিয়াহ'লে আজিলৈ আহোঁ, ধন্যবাদ, হেপ্পী ওনাম।